নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি সেৱা আৰু শিক্ষা সংসদ একলগ হোৱাৰ পিছত নতুনকৈ গঠন হোৱা বিদ্যা ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদৰ নতুন অধ্যক্ষৰ দায়িত্ব লাভ কৰিছে ৰমেশ চন্দ জান আৰু উপাধ্যক্ষৰ দায়িত্ব লাভ কৰিছে ৰুক্ম গোহাঁই বৰুৱা আৰু মই এইখিনিতে ক'ব বিচাৰিম যে যি চেবাৰ অধ্যক্ষৰ দায়িত্বত আছে ৰমেশ চান্দ জৈন ডাঙৰীয়া আৰু লগতে শিক্ষা সংসদৰ অধ্যক্ষৰ দায়িত্বত আছে ৰুক্ম গোহাঁই বৰুৱা আৰু দুয়োগৰাকী আমাৰ লগত আছে আৰু তেওঁলোকৰ সৈতে আমি কথা পাতিব বিচাৰিম আচলতে পৰৱৰ্তী সময়ত কেনেধৰণৰ কাৰ্যপন্থা হ'ব বা কেনেধৰণে আগুৱাই যাব এই সম্পৰ্কত জানিবলৈ চেষ্টা কৰিম প্ৰথম মই যিটো অধ্যক্ষ ৰমেশ জৈন ডাঙৰীয়া আছে তেখেতৰ পৰা আমি কথা পাতিবলৈ চেষ্টা কৰিম বহুত বহুত শুভেচ্ছা প্ৰথমে জ্ঞাপন কৰিছোঁ থেংক ইউ ভেৰি মাছ আন্তৰিক ধন্যবাদ অসম ৰাজ্যিক শিক্ষা বিদ্যালয় শিক্ষা পৰিষদ অসম চৰকাৰে গঠন কৰি দিছে আৰু আজি আমি হয়তো কাৰ্যভাৰ গ্ৰহণ কৰিব লাগিব আৰু তাৰপিছত আকৌ ইয়াত এটা ওট ছেৰিমনিও হ'ব সেইখিনি হোৱাৰ পিছত আমি কাৰ্য আৰম্ভ কৰিম আৰু যেহেতু সরকারে নির্দেশনা দিয়ে দিছে যেটু নতুন রাষ্ট্রীয় আমাৰ রাষ্ট্রীয় শিক্ষা যুক্ত পদ্ধতি ওলাইছে সেই শিক্ষানীতির আধারত এই কামটো করা হয়েছে আর আমার মেইন টার্গেটে হব যে শিক্ষানীতি আমি বলবৎ হব লাগে আমার নাইন টেন ক্ষেত্র আমি যা দুই তিন বছরের পর এই চেষ্টাটা অব্যাহত রাখি আর এতে ইলেভেন টুয়েলভতো সেইখানে অহা বছর শৈক্ষিক বছরের পর আরম্ভ লাগিব আর নতুন শিক্ষানীতির এটাই মূল মন্ত্র আছে যে আগতে যে আমি রোয় লার্নিং আসলে মুগস্থ করে আমি বিদ্যালয় সমূহত পরীক্ষা হয়েছিল তাতে ছাত্র ছাত্রী অবতীর্ণ হয়েছিল তাত যে তেনা হব না বেসিক আর কনসেপ্ট বেসড এডুকেশন হব লাগে তার নলেজ বেস এডুকেশন হব লাগে যাতে ছাত্র ছাত্রী যিকোনো পৰীক্ষাত বহিলে সর্বভারতীয় পরীক্ষাতে বহক বা যেটা হায়ার এডুকেশন এডমিশন তেতিয়া যাতে কোনো ধৰণৰ অসুবিধা নহয় গতিকে আমাৰ টার্গেট হবো কনসেপ্ট বেছ এডুকেশন আমি কেনে ধৰণে গটে এই আমাৰ দুটা বৰ্ডৰ জৰিয়তে কনসেপ্ট বেস লৈ যাব লো নলেজ বেস এডুকশনটা আগবঢ়াই লৈ যাব এতিয়া ডিভিজন থাকিব ডিভিজন 1 ৰ কি কাম হ'ব ডিভিজন 2 কি কাম আইন মতে আইনমতে দুটা ডিভিজন কৰা হৈছে ডিভিশন ওয়ান আমাৰ এক্সিষ্টিং সেবার আছে নাইন টেন তার সিক্স সেভেন এইটও দিছে। আর ডিভিশন টুত আমার ইলেভেন টুয়েলভ যা হায়ার সেকেন্ডারি কাউন্সিল এই ডিভিশন টু হিসাবে নামাকরণ করা হয়েছে ইয়াতে কাম ইলেভেন টুয়েলভর আগতে যে চলি আছিল অবশ্যই শিক্ষানীতির কারণে বহুখিনি পরিবর্তন হব আর ইবাত নাইন টেন পৰিৱৰ্তন অলপ আরম্ভ হয়েছে আরও পরিবর্তনের প্রয়োজন আছে আর সিক্স সেভেন এইটু ইয়ারপরাই পরিচালিত হব গতিকে সেই ছিক্স ছেভেন এইটত মানে বেচিক কনচেপ্টবিলাক চেঞ্জ হ'ব আৰু বহুতেই এতিয়া ক'ব বিচাৰিছে যে দুইখন ব'ৰ্ড এক লগ হোৱাৰ পিছত মেট্ৰিক নাথাকিব বুলি কৈছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাও পৰীক্ষা পৰীক্ষাই চূড়ান্ত পৰীক্ষা হ'ব বুলি কৈছে গতিকে বিষয়টো গোটেই বিষয়টো লৈ কিছুমান মানে সকলোবিলাক দুমোজাত আছে গতিকে আপোনাৰ ফালৰ পৰা কি ক'ব বিচাৰোঁ মেট্ৰিক হ'বনে নহ'ব ইয়াৰ পিছত রাষ্ট্রীয় শিক্ষা নীতিত কেউ এটু কোয়া হওয়া নাই যে ক্লাস টেন পরীক্ষা নহব বা টুয়েলভর পরীক্ষা নহব নামাকরণ বদলি হব কারণ আগতে আমি চি বুলি কৈছিলোঁ এতিয়া হয়তো তার নামাকরণ বেলেগ হব যেটু ক্লাস টেন হয়েছে আর যিটো টুয়েলভ আছে আগতে আমি হায়ার সেকেন্ডারি কোথাও হয়তো তারও অলপ নামাকরণ চেঞ্জ হব কিন্তু তার বাইরে অলপ ডেফিনেটলি যেহেতু শিক্ষানীতির বহুত ধরণের পরিবর্তনের কথা কোয়া আছে গতি শিক্ষা যদি ব্যবস্থা কনসেপ্ট বেস এডুকেশন হব পরীক্ষা রিজাল্টর বা গাঁথনি আছে তাতেও এই ধরনের চেঞ্জ আহিব রিজাল্টর প্রসেস চেঞ্জ হব যে আমি যদি চাও যে সি ত তো দুটাই তেওঁলোকে আছে প্রথমত সেকেন্ডারি এডুকেশন কয় তারপত সিনিয়র সেকেন্ডারি কয় টেন পরীক্ষার টুয়েলভ গতিকে আমিও সেই ধরনে কিবা কথা চিন্তা করবো বোর্ড গঠন হওয়ার পিছু চিন্তা হব আর দ্বিতীয়তে কেবল কিছু চেঞ্জ ডেফিনেটলি আহিব ক্লাস টেন আমি হয়তো গ্রেডেতে রাখিম আমি ডিভিশন বা হ্যাঁ না থাকবে গ্রেডিং সিস্টেম থাকি মার্ক থাকি টেনের পরীক্ষাটির অল্প স্কুল বেসড এক্সামিনেশন হবো অল বোর্ড বোস এক্সামিনেশন হব বহল বহলভিত্তিক হব বস্তুবিল মেইন টার্গেট দুটা ৰাষ্ট্ৰীয় শিক্ষানীতি দুটা টাৰ্গেট কনচেপ্ট বেষ্ট এডুকেশ্যন আৰু স্কীল বেছ এডুকেশ্যন প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে কিবা নহয় কিবা জ্ঞান আহৰণ কৰিব লাগিব তেওঁৰ কিবা এটা স্কিলো আহৰণ কৰিব লাগিব সেইটো হ'ল টাৰ্গেট যেনেকৈ এতিয়া আমি যেতিয়া চাওঁ মানে যদি আমি ভালকৈ চাওঁ আমাৰ শিক্ষা ব্যৱস্থাটোত এতিয়ালৈকে ছাত্ৰ ছাত্ৰীসকলে ইলেভেন টুৱেলভ পাছ কৰে হায়াৰ ছেকেণ্ডেৰীৰ পৰা কিন্তু যিসকলে ইঞ্জিনিয়াৰিং মেডিকেল বা যিকোনো প্ৰফেচনেল লাইনত যাব বিচাৰে তেওঁলোকে আকৌ কোচিং লৈ বেচিক নলেজে গতিকে শিক্ষানীতিয়ে কৈছে যে সেইটো কি প্ৰয়োজন আছে আমাৰ স্কুল এডুকেশ্যনটোৱে বেচিক নলেজ হওক যাতে ছাত্ৰ ছাত্ৰীসকলে কচিং ল'ব নালাগে গতিকে সেই লাইনত গোটেই কামখিনি কৰিব লাগিব যদি চাব যে আন ৰাজ্যত নতুন শিক্ষানীতি প্ৰায় প্ৰযোজ্য হৈছে যদি চাব যে কৰ্ণাটকে হওক বা আন আন কিছুমান ৰাজ্যত অসমত সম্পূৰ্ণকৈ কেতিয়াবা প্ৰযোজ্য এইবছৰ পৰা প্ৰযোজ্য হোৱাৰ সম্ভাৱনা আছে নেকি নাই নাই আপোনাৰ ভুল ধাৰণা আছে ভাৰতত ক'তেও এতিয়াও স্কুল এডুকেশ্যনত শিক্ষানীতি বহুত পৰ্যায়ক্ৰমে হৈছে অনলি যোৱা বছৰৰ পৰা আৰম্ভ হৈছে ফাণ্ডামেণ্টেল এডুকেশ্যন এইটো আপ টু দি ক্লাছ ফাইভ মানে আগৰ ক্লাছ টু আৰু ফাণ্ডামেণ্টেল এডুকেশ্যন তাৰ পিছৰখিনি এইবছৰ আৰম্ভ হ'ব আৰু নাইন টেনৰ মানে যিটো কৈছোঁ যে সেইখিনি এতিয়া চিলেবাছ তিলেছ প্ৰস্তুত হৈ আছে কিতাপবিলাক এন চি আৰ টি এ বনাই আছে গতিকে সেইটো হয়তো অহা বছৰো প্ৰযোজ্য হয়নে নাই ঠিক নাই কিন্তু দুই হাজাৰ ছাব্বিছৰ পৰা নাইন টেনত প্ৰযোজ্য হ'ব ইয়াতে ইলেভেন টুৱেলভত তেনেধৰণে আগবাঢ়িব ভাৰতত ভাৰতত অসমৰ ইয়াত কোনো সম্পৰ্ক নাই ইট ইজ অল অভাৰ ইণ্ডিয়া কেৱল মাত্ৰ মই যিটো কৈছোঁ যে পেটাৰ্ণবিলাক চেঞ্জ কৰি আছে

আৰু এটা কথা সুধিব বিচাৰিম যিহেতু বহুতেই এতিয়া ক'ব বিচাৰিছে যে আপুনি সেৱাৰ অধ্যক্ষৰ দায়িত্বত আছিলে পুনৰ এবাৰ নতুন দায়িত্ব লাভ কৰিছে বহুতেই এনেকুৱা ধৰণৰ কৈছে যে মুখ্যমন্ত্ৰী আৰু যিহেতু শিক্ষামন্ত্ৰী আশীৰ্বাদ আছে তাৰ বাবে আপুনি এনেধৰণৰ দায়িত্ব লাভ কৰিছে বুলি গতিকে এই বিষয়ে কি ক'ব বিচাৰিব কাৰ বিষয়ে মইতো বেলেগৰ বিষয়ে একো ক'ব নোৱাৰোঁ মই এইটো কথাই জানো যে চৰকাৰে মোক দায়িত্ব দিছে আৰু মই যিমান দূৰ জানো যে অসমৰ ৰাইজৰ মেক্সিমাম ৰাইজই মানে তেনেকুৱা ধৰণৰে ধাৰণা কৰি ৰাখিছিল নেকি মই যিটো ধাৰণা কৰোঁ আৰু কিন্তু দায়িত্ব দিছে দায়িত্ব পালন লাগিব আর আশীর্বাদ পুষ্টর কথাটা তো মানে বেলেগ কব নোৱাৰিম কিন্তু ডেফিনেটলি কাম কৰিব লাগিব আৰ চি জৈন আৰ চি জৈনক জৈন হিচাপে অসমৰ ৰাইজে বহুত ভালকৈ জানে নম্বর অসম ৰাজ্যিক পরিবহন নিগম যেতিয়া একেবাৰে দেউলীয়া হৈ গৈছিলে বন্ধ হৈছিলে তেতিয়াওতো অসম চৰকাৰে আৰ চি জৈনকে দায়িত্ব দিছিল আৰু তেতিয়া তাকেতো ভাল কৰি আনি আজি এই পৰিৱৰ্তনত আছে আৰু বহুত কাম আছে যিবিলাক কাম আৰ চি জৈনে কৰিছে সেইবিলাক ৰাইজে মনত ৰাখে আৰু চেৱা যিদিনা মোক দিছিল সেই সময়ত চেৱা কি আছিল আৰু আজি কি আছে সকলো ৰাইজে জানে যোৱা বছৰৰ ৰিক্ৰুইটমেণ্ট টেষ্ট হৈছিলে আমি এক লাখ চাকৰি হৈছে প্ৰায়বিলাক চাকৰিৰে আমিয়ে কৰিছোঁ এটা তেনেকুৱা কোনো তাত নিগেটিভিটি নাই গতিকে এতিয়া সেইটো কাৰোবাৰ কিবা থাকিব পাৰে ধাৰণা কিন্তু হয়তো বেলেগৰ ধাৰণা বেলেগ ধৰণে কাৰোবাৰ ধাৰণা কাৰোবাৰ তাত মই তেনেকুৱা কোনো কমেণ্ট দিয়াৰ যুক্তি নাই একো ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভেচ্ছা থাকিলোঁ থেংক ইউ ভেৰি মাছ আমাৰ লগত উপাধ্যক্ষ গৰাকী আছে ৰূপমাগোহাঁই বৰুৱা তেখেতৰ কথা ভাবিছোঁ প্ৰথমে ছাৰ বহুত বহুত শুভেচ্ছা ধন্যবাদ আৰু আপোনালোকৰ চেনেলৰ জৰিয়তেও অসম চৰকাৰক মই আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ডৰ প্ৰথমজন ভাইচ চেয়াৰমেন হিচাপে নিযুক্তি দিয়াত মই চৰকাৰক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ কেনেধৰণে আগুৱাই যাম বুলি ভাবিছে গতিকে এতিয়া দায়িত্ব পূৰ্বতকৈ কিছু কিছুসংখ্যক বাঢ়িল ইতিমধ্যে আমাৰ একখন হৈ গৈছে ৰেগুলেশ্যনৰ প্ৰস্তুতিৰ কাম চলি আছে আৰু ৰেগুলেশ্যন হয়ে উঠার পাছতেই আমি সেই কামখিনি আগবাই নিব আসলতে বহুখিনি কাম হওয়ার পিছতহে নতুন যাব আশাবাদী যা তিনটা বছর কাল আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিলর অধ্যক্ষ হিসাবে মানে কাম করছিল মানে ভাবি এই গোটেখিনি কাম শুদ্ধ রূপত হয়েছে চারিটা পরীক্ষা চলালো এটা অল্টারনেটিভ ইভ্যালুয়ন আর তিনটা সম্পূর্ণ ফিজিক্যাল অৱস্থাত পৰীক্ষা আৰু পৰীক্ষাকেইটা খুব সুন্দৰকৈ চলাব পৰাটো মোৰ আগৰ কাৰ্যকালৰ এটা মই এচিভমেণ্ট বুলি ভাবোঁ আৰু আশা ৰাখিছোঁ এতিয়া নতুন যিখন ব'ৰ্ড হ'ব এই ব'ৰ্ডতো আমাৰ সন্মানীয় চেয়াৰমেন ৰমেশ চন্দ্ৰ জৈনচাৰ আৰু মই লগ লাগি এই বৰ্ডখনক এটা নতুন দিশলৈ আগুৱাই নিব পাৰিম আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াইও ৰাষ্ট্ৰীয় শিক্ষানীতিৰ ক্ষেত্ৰত অসম যাতে সদায় আগবাঢ়ি থাকে তাৰ বাবে সকলোখিনি ব্যৱস্থাৰ নিৰ্দেশনাও প্ৰদান কৰি আহিছে আৰু সেইবাবে আমি এইখিনি কামৰ বাবে সদায় বদ্ধপৰিকৰ হৈ থাকিম গতিকে এতিয়া অধ্যক্ষ উপাধ্যক্ষ দায়িত্ব ইতিমধ্যে ঘোষণা কৰিছে গতিকে আন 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 পদবীসমূহত কোনো ধৰণৰ কেনেধৰণৰ হ'ব এই নতুন বোৰ্ডখনত কোন কোন থাকিব বা কি কি থাকিব এই বোৰ্ডখন ইয়াত অন্য পৰিৱৰ্তন একো নহয় একখনত আছিল এজন চেয়াৰমেন দুজন ভাইচ চেয়াৰমেন আৰু বৰ্তমান চেয়াৰমেন আৰু ভাইচ চেয়াৰমেনৰ নিযুক্তি দিছে আৰু এই একত এই কথা সম্পূৰ্ণকে শুদ্ধকেই লিখা আছে যিখিনি একজিষ্টিং ষ্টাফ তেওঁ দে উইল কণ্টিনিউ তাত কোনো পৰিৱৰ্তন নহয় এতিয়া মাৰ্কিং পেটাৰ্ণ বা আন যি কুৱেশ্যন পেটাৰ্ণ সেইবোৰ সলনি হ'ব নিশ্চয় আমি সৰ্বভাৰতীয় পৰ্যায়ত বিশেষকৈ আমি ক্লাছ টুৱেলভত সৰ্বভাৰতীয় পৰ্যায়টো সদায় মানি চলোঁ কাৰণ যিবিলাক সৰ্বভাৰতীয় পৰ্যায়ৰ পৰীক্ষা হয় আমাৰ ল'ৰা ছোৱালীয়ে তাত যাতে সমানে এক পাৰ আমাৰ পাৰদৰ্শিতা দেখুৱাব পাৰে গতিকে সৰ্ব পৰ্যায়ত আৰু নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে যিধৰণে কথাখিনি কৈছে সেইধৰণে আমি আগবাঢ়িব লাগিব ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে অধ্যক্ষ উপাধ্যক্ষ তেখেতে তেখেতলোকে আশাবাদী যে এই নতুন যিখন ব'ৰ্ড আছে সেই ব'ৰ্ডখনক আগুৱাই লৈ যাব আৰু বিভিন্ন কাম হ'ব আৰু সেই কামসমূহৰ জৰিয়তে যিহেতু নতুন শিক্ষানীতিৰ আধাৰত এই ব'ৰ্ডখন গঠন হৈছে পৰৱৰ্তী সময়ত জানিব পৰা যাব যে আচলতে ব'ৰ্ডখনৰ কাম কাজ কেনেকুৱা ধৰণৰ হ'ব বা পৰীক্ষা অনুষ্ঠিত কৰাৰ পদ্ধতি কেনেকুৱা ধৰণৰ হ'ব সেয়া পিছলৈ জানিব পৰা যাব